পল্টন বজাৰ কাণ্ডৰ চাঞ্চল্য মাৰ নৌজাওঁতে গুৱাহাটীত অনুৰূপ ঘটনা। বেহাৰবাৰী যান বাহন আৰক্ষীয়ে শিল মাৰি ভাঙিলে ট্ৰাকৰ গ্লাছ। যান বাহন আৰক্ষীৰ বিৰুদ্ধে অভিযোগ চালক তথা স্থানীয় ৰাইজৰ। সাধাৰণ কথাতে শিল মাৰি ট্ৰাকৰ গ্লাছ ভঙাৰ লগতে ট্ৰাক চালকক অভব্য আচৰণ কৰাৰ অভিযোগ যান বাহন আৰক্ষীৰ বিৰুদ্ধে। তাৰমানে গাড়ীখন এইফালৰ পৰা আছে, এইফালে টাৰ্ণিং ল'ব হৈছিল এফালে, তেতিয়া পুলিচে কৈছে যে গাড়ীখন এফালে যাব নোৱাৰা, তুমি সিধে যাওঁ, গাড়ীখন তেতিয়া সিধে আছে কিনে। আৰু এনেদৰে এয়া যান বাহন আৰক্ষীৰ বিৰুদ্ধে পুনৰ আন এক অভিযোগ উত্থাপন হৈছে, য'ত দেখিবলৈ পোৱা গৈছে যে ট্ৰাকৰ গ্লাছ ভাঙিছে আৰক্ষীয়ে। এই ঘটনা ইতিমধ্যে আমি জনাইছোঁ যে পল্টন বজাৰৰ সেই ঘটনাৰ চাঞ্চল্য মাৰ নৌজাওঁতে অনুৰূপ ঘটনা সংঘটিত হৈছে। এইবাৰ স্থান হৈছে বেহাৰবাৰীত আৰু বেহাৰবাৰীত যান বাহন আৰক্ষীয়ে শিল মাৰি ভাঙিলে ট্ৰাকৰ গ্লাছ। যান বাহন আৰক্ষীৰ বিৰুদ্ধে অভিযোগ আনিছে চালক তথা স্থানীয় ৰাইজে। আৰু সেই ট্ৰাকখন ইতিমধ্যে আমি আপোনালোকক দেখুৱাইছোঁ। সাধাৰণ কথাতে শিল মাৰি ট্ৰাকৰ গ্লাছ ভঙাৰ লগতে ট্ৰাক চালককো অভব্য আচৰণ কৰিছে যান বাহন আৰক্ষীয়ে। ন্যায় লাভৰ পথত মহানগৰী পল্টন বজাৰ কাণ্ডৰ ভুক্তভোগী পৰিয়াল। বিনা চৰ্তে আদালতে জামিন মঞ্জুৰ কৰাৰ পিছতে মুকলি আকাশৰ তললৈ বাইক আৰোহী বিকি গুপ্তা। ইফালে চিনাক্ত হৈছে ঘটনা জড়িত আন পাঁচ আৰক্ষী। হিৰো হল বিকি, জিৰো হল আৰক্ষী। মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ কঠোৰ সকিয়নীৰ পাছতে আদালতত দুখ স্বীকাৰ কৰিবলৈ বাধ্য হ'ল আৰক্ষীয়ে। বিনা চৰ্তে মুকলি আকাশৰ তললৈ বিকি গুপ্তা। অপ্ৰয়োজনীয়ভাৱে যান বাহন আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল বিকি। পি আৰ বন্দত বিকি গুপ্তাৰ জামিন মঞ্জুৰ কৰে কামৰূপ জিলা চি জি এম আদালতে। গাড়ীটোক ৰখোৱাৰ পিছত মই ৰাস্তা পাৰ হৈ আছিলোঁ, লাষ্টত মই হৈ গ'লোঁ, কিয় কাৰণে বাচ্চা আছিলে লগত, সেইটো কাৰণে মই পিছা হৈ গ'লোঁ বাইকটো লৈ। বাইকটো লৈ পিছা হোৱাৰ সময়ত কিয় এইটো ট্ৰাফিক পুলিচে আহিলে। ট্ৰাফিক পুলিচে অহাৰ পিছত মোৰ মানে বাইকটোক ধাক্কা মাৰি আছিলে। ধাক্কা মাৰাৰ পিছত কি কৰিলে মোক মানে পেলাই দিছে। পেলোৱাৰ পিছত মোক ধাম ধুম মাৰা ষ্টাৰ্ট কৰি দিছে। মই ভাবিছোঁ কি হ'ল বা কিয় মাৰি আছে মোক। তাৰপিছত ফাইনৰ কথা একো কোৱা নাই, মাৰা ষ্টাৰ্ট কৰি দিছে। আৰু মানে বাচ্চাও দুখ পাইছে, ৱাইফো দুখ পাইছে মোক, মই মানে ভৰিত দুখ পাইছোঁ মই, আৰু চব পুলিচে মিলি মোক মাৰা ষ্টাৰ্ট কৰি দিছে মানে। সোমবাৰে গোচৰৰ শুনানিৰ সময়ত আদালতত উপস্থিত আছিল পল্টন বজাৰ থানাৰ অ' চি আৰু তদন্তকাৰী আৰক্ষী বিষয়া, লগতে যান বাহন শাখাৰ এ ডি চি পি দেৱাশিষ বৰা। বিকি গুপ্তাৰ কাৰণে আমি বেল পিটিশ্যন ফাইল কৰিছিলোঁ আৰু অনাৰেবল কোৰ্টে আমাৰ হিয়াৰিং শুনাৰ পিছত তেওঁক পি আৰ বণ্ডত ৰিলিজ কৰাৰ কাৰণে নিৰ্দেশ দিছে আৰু আজিৰ ভিতৰত তেওঁ জেলৰ পৰা আমাৰ ফ্ৰী দিছে। কণ্ডিশ্যন একো নাই, একো নাই। আৰু থানাৰ পৰা অ' চি আৰু আইঅ' আজি প্ৰেজেণ্ট আছিলে, তেওঁলোকে ইনভেষ্টিগেশ্যনৰ কথাখিনি কোৰ্টত কৈছে আৰু বিকি গুপ্তা যে ইনভল্ভ নাই আৰু তেওঁক আননেচেচাৰী তেওঁক এৰেষ্ট কৰিছে, এই বিষয়ে কোৰ্টক তেওঁলোকে জনাইছে। আদালতৰ এই ৰায়ত সন্তুষ্টি প্ৰকাশ কৰিছে ঘটনাৰ সময়ত উপস্থিত থকা বিকি গুপ্তাৰ পত্নীয়ে। আদালতে গ্ৰহণ কৰে বিকি গুপ্তাৰ পত্নীৰো সাক্ষ্য। মুখ্যমন্ত্ৰী আমাৰ ডাঙৰীয়া বাইদেউ বহুত ভাল, একদম বহুত ভাল চি এম। মই তেওঁক কাৰণে এটা ৱৰ্ডে নাই, ইমান ইমান তেওঁ ধন্যবাদ তেওঁক মই বাৰ বাৰ দিওঁ, আজিও দি থাকোঁ, অলৱেজ দি থাকিম। তেওঁ যে মোৰ কথাত যে ৰাখিলে, মোৰ ফালে ঘূৰি চালে আৰু মোৰ হাজবেণ্ডক ৰিলিফ দিলে, সেইটো কাৰণে বহুত থেংক ইউ ছ' মাছ। আৰু আপোনালোকেও বহুত হেল্প কৰিছে মিডিয়াবিলাকে। ইফালে সঠিক দিশেৰে আগবাঢ়িছে পল্টন বজাৰ কাণ্ডৰ তদন্ত। চিনাক্ত হৈছে ঘটনাত জড়িত পাঁচ আৰক্ষী। ইতিমধ্যে অভিযুক্ত পাঁচ আৰক্ষীলৈ জাৰি কৰা হৈছে চমন। কোৰ্টতে মানে এইটো আমাৰ এখন এফ আই আৰ দিছিলোঁ 152 পল্টন বজাৰ
সেইটো কেছত ষ্টেটাছ ৰিপৰ্ট কল কৰিছে আৰু যিকেইজন মানুহ ইনভলভ আছিলে তেওঁলোকৰ আইডেণ্টিফিকেশ্যন হোৱা বুলি কৈছে আৰক্ষীয়ে মানে দুখটো স্বীকাৰ কৰিছে হয় আৰক্ষীয়ে স্বীকাৰ কৰিছে যে পুলিচৰ মানুহ ইনভলভ আছিলে তেওঁলোকক আইডেণ্টিফাই কৰা হৈছে আৰু তেওঁলোকক অলৰেডি চামন ইছু কৰিছে মহানগৰীৰ পল্টন বজাৰত সামান্য ভুলৰ বাবে কণমানি সন্তান আৰু পত্নীৰ সন্মুখতে বিকি গুপ্তাক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল যান বাহন আৰক্ষীয়ে পিতৃক প্ৰহাৰৰ বাবে বাইকৰ পৰা পৰি আহত হৈছিল বিকিৰ কণমানি সন্তান যান বাহন আৰক্ষীৰ এই কৰ্মকাণ্ডই ৰাজ্যজুৰি সৃষ্টি কৰিছিল বিৰূপ প্ৰতিক্ৰিয়া ये मेरे साथ हुआ किसी और के साथ ना हो क्योंकि मतलब ये आपका ट्रैफिक पुलिस ने एकदम ना मिसबिहेवियर किया सा आज मेरे साथ हुआ है कल आप लोगों के साथ भी हो सकता है ऐसा मैं यही बोलूंगा उन लोगों को सजा होना चाहिए पनिशमेंट मिलना चाहिए क्योंकि सब पुलिस ने मुझे मिलकर मारा वहाँ 7-8 पुलिस ने सब पुलिस ने मुझे मिलकर मारा वहाँ गुवाहाटी प्रभास्कर ज्योति हजारिकार रिपोर्ट न्यूज 18 अहम।